কৰোণা বুলি বেমাৰ এটা আহিছে আৰু সেই বেমাৰটোৰ পৰা ৰাইজক বচাবলৈ চৰকাৰে লকডাউন দিছে। কি কৰিব, আমাৰ দৰে দুখীয়া মানুহবোৰ বেমাৰ কোন হয় লেখাইহে মৰিব লাগিব। আমাৰ দেশৰ জনপ্ৰতিনিধিসকল কেৱল ইলেকশ্যনৰ সময়তহে দুখীয়া ৰাইজৰ কথা মনত পেলায়। যোৱাকালিচোন ৰমেনে বাকী নিদিলে, আজি দিব জানো? হাতে ভৰি ধৰি হ'লেও কিবা অলপ আনিব লাগিব।